আপোনাৰ পৰিচয়টো? মোৰ নাম মমী বৰুৱা বৰা, মোৰ স্বামীৰ নাম মণি বৰা, ঘৰ জমখলা। সোমবাৰৰ দিনাখন আপোনালোকৰ গাড়ীখন ক'ত আছিলে, যিখন গাড়ী বৰ্তমান চি আই ডিৰ জিম্মাত আছে? সোমবাৰে আমাৰ ঘৰতে আছিলে গাড়ীখন, চিপ্ছ আনিবলৈ গৈছিলে বালিবাটৰ পৰা। চিপ্ছ আনি আহি পেলাই বৰতলত কণ্ট্ৰলৰ দোকানত চাউল ল'লে, চাউল লৈ আহি ঘৰত চাউলখিনি নমাই আৰু মই ওলাই কৰি আমি বোকাখাত গৈছোঁ 7:30 ঘৰৰ পৰা। কোনখিনি সময়ত আছিলে আপোনাৰ চিপ্ছটো, কোন কেতিয়া আনিছিলে? আবেলি, সোমবাৰ দিনা আবেলি। তাৰপিছত আহি পাছত 7:30 মানে 7:00 বজাত পাইছেহি, 7:30 আমি আকৌ বোকাখাত গৈছোঁ হাজবেণ্ডে মই গৈছোঁ। জখলা বান্ধাত ৰৈছোঁ, জখলা বান্ধাত আমি মেকানিকৰ ওচৰত লাইট দুটা ভাল কৰি চাই এইখন গাড়ীতে ভাল কৰি আমি বোকাখাত ঘৰ পাইছোঁগৈ ৰজাবাৰী খতিয়াখলিত 10:00 বজাত পাইছোঁ, নিশা 10 বজাত। নিশা 10 বজাত যেতিয়া আপুনি সেই গাড়ীখনত আপোনাৰ ঘৰত আছিলে, তেতিয়াহ'লে প্ৰণৱ দাসে এই গাড়ীখন চলাই নাই? চলোৱা নাই, মি মিছা মাতিছে। কিহৰ কাৰণে মিছা মাতিব পাৰে এইটো সি জানিব কিয় মিছা মাতিছে? এতিয়া আমাৰতো গাড়ীখন মোৰ লগতে আছে, মই মোৰ হাজবেণ্ডৰ লগত আছোঁ মোৰ লগত গাড়ীত। আপোনালোকৰ গাড়ীখন ফচাবৰ কাৰণে কিবা শত্ৰুতা আছে নেকি, তেনেকুৱা কিবা থাকিব পাৰে? সেইটো নাজানিম। সি কিন্তু জানুৱাৰী মাহত দুদিনমান চলাইছিলে গাড়ীখন, যেতিয়া ব্ৰইলাৰ দানা দি আছিলে। ঠিক ফেব্ৰুৱাৰীতে ব্ৰইলাৰ দানা এৰিলে, এতিয়া তেওঁ চব্জি ব্যৱসায় কৰে। যিখন দোকানত আপোনালোকে বাহনখনৰ লাইট ঠিক কৰিছিলে, সেই বাহনখনৰ নাম, দোকানখনৰ নাম কিবা? নচিবত। আপোনাৰ হেৰি নাপাওঁতে, ৰেলগেট নাপাওঁতে বাওঁ চাইডে আমি গৈ তাত দুটা লাইট লগাইছোঁ, লগাই পেলাই আমি গৈছোঁ। কোন কোন গৈছে গাড়ীখনত? মোৰ হাজবেণ্ড আৰু মই, মণি বৰা। আপোনাৰ নামটো? মমী বৰুৱা বৰা। আপোনাৰ ঘৰ? মোৰ মা ঘৰ বোকাখাটত, ৰজাবাৰী খতিয়াখলি। আপোনাৰ মা দেউতাৰ ঘৰতে তেওঁ থাকে? তেওঁ ব্যৱসায় সূত্ৰে তাতে থাকে, আৰু এইকেইদিন মই তাতেই আছিলোঁ। মোৰ ল'ৰাই মেট্ৰিক পৰীক্ষা দিছে, মই ঘৰত আছিলোঁ। আৰু পিছদিনাখন বৰসবাহৰ কাৰণে আমি সেইদিনাখন ইয়াৰ পৰা গৈছিলোঁ ৰাতিপুৱা 7:30, সন্ধিয়া 7:30। এই বাহন এতিয়া এক বিতৰ্কৰ মাজত সোমাই আছে, সেই বাহনখন যিদিনাখন দুৰ্ঘটনা হৈছিলে সেইদিনাখন ইয়ালৈ আনিছিল নেকি? ইয়ালৈ আনিছিলে সন্ধিয়া মানে 7:00 বজাত আনিছিলে। তেওঁলোক দুজনে আহিছিলে, গিৰিয়েক ঘৰক দুজনে আহিছে। আহি পেলাই মোক ফোন কৰিছে, মই ঘৰত আছিলোঁ। তাৰপিছত আপোনাৰ মই আহি পেলাই বাল্ব দুটা লগাই দিছোঁ আহিছিলোঁ। সময়টোতে সঠিককৈ ধৰক মই ক'ব নোৱাৰিম, আন্দাজ ধৰক 7:00 বজাত, 7:30 তেনেকুৱা। ক'ৰ পৰা আনিছে সেইটো নাজানো, পাথৰ লোড আছিলে মই জানো। মোৰ দোকানত আহিছে তেতিয়া মই ধৰক বাল্ব লগাই দিছোঁ দুটা। Go Silicon Business, Personal Silicon Home, हर जरूरत को मिलेगा लोन, तो हुआ ना यही सही लोन।